নগৰত নতুনকৈ নগৰখন সুন্দৰভাৱে সদায় গাড়ী ঘোঁৰাখিনি ডিচিপ্লিন কৰি ৰাখিবৰ কাৰণে আজি কিছুদিনৰ আগত আমাৰ মৰাণৰ থলুৱা যুৱকসকলক আমি লেচিৰ দায়িত্ব অৰ্পণ কৰিছোঁ। খণ্ড খণ্ডকৈ তেখেতলোকক লেচিৰ দায়িত্ব অৰ্পণ কৰিছোঁ আৰু তেখেতলোকে যোৱা প্ৰায় 10-15 দিনমান হৈছে। এই দিনকেইটাত তেওঁলোকে সুন্দৰভাৱে নগৰখনৰ গাড়ী ঘোঁৰাখিনি সজাই পৰাই ৰাখিবৰ কাৰণে পাৰ্কিংখিনি ভালকৈ কৰিবৰ কাৰণে ব্যৱস্থা কৰিছোঁ আৰু তাৰ সমান্তৰালভাৱে তেওঁলোকে নগৰখনো পৰিষ্কাৰ কৰি ৰাখিবৰ কাৰণে জাবৰ জোঁথৰখিনি নোহোৱা এখন চফা মৰাণ যাতে নিৰ্মাণ কৰি ল'ব পাৰি তাৰ কাৰণেও তেওঁলোকে উদ্যোগ হাতত লৈছে। মই তেওঁলোকক ধন্যবাদ জনাইছোঁ। তেখেতলোকে আজি দিনটোত আকৌ মৰাণ নগৰখন চফা কৰিবৰ কাৰণে কাৰ্যসূচী লৈছে। আজি পুৱা 6 বজাৰ পৰা তেখেতলোকৰ লগত মই নিজেও আহিছোঁ, মোকো তেওঁলোকে আমন্ত্ৰণ জনালে আৰু মই অংশগ্ৰহণ কৰিবলৈ পাই ভাল পাইছোঁ। স্থানীয় দুগৰাকী পঞ্চায়তৰ সভাপতি দিখাৰী আৰু পঞ্চায়তৰ সভাপতিও আহিছে আৰু আমাৰ লেচি সন্থাৰ গোটেই বিষয়াসকল তেওঁলোকে সকলোৱে আহি পেলাই আজি এই পৰিষ্কাৰকৰণ কাৰ্যসূচীত তেওঁলোকে অংশগ্ৰহণ কৰিছে। গতিকে মই অনুৰোধ জনাইছোঁ যে ভৱিষ্যতৰ দিনবিলাকতো তেওঁলোকে তেনেধৰণেই মৰাণ নগৰখনক পৰিষ্কাৰ কৰি ৰখাৰ ক্ষেত্ৰত এটা উপযুক্ত ব্যৱস্থা হাতত ল'ব, কাৰ্যকৰী ব্যৱস্থা হাতত ল'ব আৰু মই যিটো উদ্যম দেখিছোঁ তেওঁলোকে নিশ্চয় এইখিনিত সফল হ'ব পাৰিব। আৰু বাকী যিসকল ব্যৱসায়ী বনিয়া আছে, ইয়াতে ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীবিলাক আছে, মই তেওঁলোককো আহ্বান জনাইছোঁ যে টাউনখন চফা কৰি ৰখাৰ দায়িত্ব এমুঠিমান মানুহৰ নহয়। ইয়াত বাস কৰা, ইয়াত ব্যৱসায় বাণিজ্য কৰা প্ৰত্যেকগৰাকী ব্যক্তিৰ দায়িত্ব আছে যে নগৰখন কেনেকৈ আমি পৰিষ্কাৰ কৰি ৰাখোঁ। ইয়াৰ কাষতে স্কুল আছে, ইয়াৰ কাষত হস্পিটেল আছে, ইয়াৰ কাষত বজাৰ সমাৰ কৰা প্ৰতিষ্ঠান আছে। গতিকে ক্ষুদ্ৰ ব্যৱসায়ীসকলে নিজৰ নিজৰ পেলনীয়া সামগ্ৰীখিনি যদি যাওঁতে ঘৰলৈ বান্ধি পেলাই লৈ যায় তেতিয়াহ'লেতো কোনোবাই চফা কৰিব লগা হ'ব বুলি মই নাভাবোঁ, কিন্তু সেইখিনি এতিয়ালৈকে হোৱা নাই। মোৰ ফালৰ পৰা আহ্বান আছে যে তেওঁলোকে সেইখিনি অন্তত চফা চিকুণ কৰি ৰাখক আৰু সমূহীয়াভাৱে যিখিনি চাফ চিকুণ কৰাৰ প্ৰয়োজন হয় সেইখিনি এনেধৰণে কেৱল লেচি সন্থাই নহয় সকলো স্থানীয় ৰাইজে অংশগ্ৰহণ কৰি নগৰখনক উজ্জ্বল কৰি পেলাই পৰিষ্কাৰ কৰি পেলাই ৰখাটো আমাৰ কাম। কাৰণ পৰিষ্কাৰ পৰিচ্ছন্নতাই হৈছে ঈশ্বৰ পৰায়ণতা, য'ত পৰিষ্কাৰ পৰিচ্ছন্নতা থাকে তাত ভগৱানে বাস কৰে বুলি বিশ্বাস কৰা হয়। গতিকে মই অনুৰোধ জনাইছোঁ সকলোৱে যাতে ক্লিন মৰাণ এই যি আমাৰ কাৰ্যসূচী, এয়া কাৰ্যসূচী যাতে সকলোৱে অংশগ্ৰহণ কৰে। ধন্যবাদ।